কালি সন্ধিয়া 6:40 মান বজাত আমাৰ গুডলুং অঞ্চলত দুগৰাকী যুৱতীয়ে সন্ধিয়া সান্ধ্য ভ্ৰমণ কৰি আছিলে। সান্ধ্য ভ্ৰমণ কৰি তেওঁলোক আহি থকা অৱস্থাত দুজন যুৱকে তেওঁলোকৰ তাত হাত দিয়ে আৰু শালীনতা হানি কৰাৰ চেষ্টা কৰে। লগে লগে ছোৱালী দুগৰাকীয়ে চিঞৰ-বাখৰ কৰাত ওচৰত থকা লোকসকল গোট খায় আৰু স্থানীয় লোকৰ তৎপৰতাত সেই দুৰ্বৃত্ত দুজনৰ এজনক তাৎক্ষণিকভাৱে তেওঁলোকে কৰায়ত্ত কৰিবলৈ সক্ষম হয়। পাছত সেই যুৱকজনক যাৰ নাম শ্বাহৰুখ হুছেইন, তেখেতক আৰক্ষীৰ হাতত চমজাই দিয়ে আৰু আৰক্ষীৰ ওচৰত অভিযোগ দাখিল কৰে। অভিযোগ পাই আৰক্ষীয়ে আনজন যুৱকক বিচাৰি যায় আৰু বিচাৰি তেওঁক য'ত পায় বিচাৰি পোৱাৰ পিছত যোনডোখৰত ঘটনাটো ঘটিছিলে সেই জেগাটুকুৰালৈ লৈ যোৱাৰ অৱস্থাত তেখেতে আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰে আৰু এজন আৰক্ষী লোকৰ হাতত থকা পিষ্টলটো কাঢ়ি লৈ তেখেতে গুলী চালনা কৰে। তো তেখেতক পলাই যোৱাৰ পৰা আমি বচাবৰ বাবে, কৰায়ত্ত কৰিবৰ বাবে আৰক্ষী লোকেও তেখেতৰ ওপৰত গুলী চালনা কৰে আৰু ফলস্বৰূপে তেখেতে এখন ভৰিত আঘাতপ্ৰাপ্ত হয়। উক্ত গুলীচালনাৰ ঘটনাত এখন আৰক্ষীৰ গাড়ীও অকণমান ক্ষতিসাধন হৈছে। পৰৱৰ্তী সময়ত তেখেতক কৰায়ত্ত কৰাৰ পিছত কলকাতা আমাৰ চিকিৎসালয়ত আমি চিকিৎসাৰ বাবে পঠাওঁ আৰু পৰৱৰ্তী সময়ত তেখেতক তেজপুৰ মেডিকেল কলেজলৈ ৰেফাৰ কৰা হয়। তেখেতৰ নাম হৈছে মিৰাজ আলী। হয় হয়, সেই যোনখিনিত আমাৰ ঘটনাটো ঘটিছিলে আমি সেই জেগাটোত তেখেতক লৈ গৈছিলো, তো সেইখিনিতে তেখেতে এই ঘটনাটো সংঘটিত কৰে। প্ৰত্যুত্তৰত আৰক্ষীয়ে তেখেতক মানে ধৰি মানে পলাই যোৱাৰ পৰা ৰখাবৰ বাবে গুলী চালনা কৰিব লগা হয়। হয়।